वाहिदास ब्लग में अपना सकुके स्वागत जानसो नतुन एट भिडिओ अपना मजल आशा करूँ अपना भले आसे। आम आज ईदर दिना ईदर मैं रातिपाले ईद राति बेहद लगे मन तो मैंने कि मैं दालि खालों डाठ दालि तो मगु दालि और भाईटी और एवं भात खाले मैंने अर्डार दी आनिले इते खाले मैंने दूटा दुभग नाला एभग हम दूटा खा पारे मैंने एन थाली हमें देखे दूटा खाले इतना मोक शुश्रूषा कर मोर स्वामी देवत पेट तो विषाय ईद शुभेच्छा दी मन पेल से आपलोक ये भिडिओ मैं के दु पार ठीक ना जीत अक बनाई गाँव मैंने कि उठी अहा उठा कर पेट तो खूब विषाय मैं अलग अलग विषाय टानी धरे एकदम इनके भिडिओं कराए ना अपने ईदर बहुत बहुत शुभेच्छा थकिले ईद तो जद ना तथापि ईदर तो शुभेच्छा तो थको अपर गो बहुते सी न मोर अपारेशन करते मेडिसिन कि खासी अपना मैं कह दूँ मोर जो मैंने कि अपारेशन कर आगत मैं टेबलेट कि खा दी दूटा टेबलेट खा दी और तपा मैं आम गलो फार्मेसी गलो फार्मेसी गए कले प्रेसक्रिप्शन दी टेबलेट दिले दूटा कि कैसे फार्मेसी तीन हजार निकले कैसे नो नो ओनली थ्री मैं तीन टका टेबलेट खाई मात्र तारपा खाल खा पे अपारेशन हो गल मोर अपारेशन हो गल हो जो पाचन मैं कि टेबलेट खाई जानने खाई मात्र आशी टकारने बार मैं आचरीत क्या एक बेजी ना मानने बेलेग एक एक्सट्रा एगाल मेडिसिन दिया ना खाले मात्र दूटा स्लाइन दिले समय भरते दुर्बल হৈ পৰিলো আৰু গতিকে মুখা চুখা ধুই মেলি আহিছোঁ যিহেতু ইয়াত মোৰ চুলি সৰিছে মোৰ ধুইছোঁ যিহেতু আৰু এনে চুলি সৰি অৱস্থা নাই টকলা হৈ গৈছে কৈছোঁ আৰু এবাৰ মোৰ ধুলে মই টকলা বনি যামগৈ গতিকে মেডিচিন খাই লওক খোৱা বোৱা যিহেতু হ'ল এওঁ মোক মেডিচিন দিব লৈছে খাই পেলাই শুই থাকোঁ ৰাতিটা বাজিছে এটা তো খাব মন যোৱা নাই একো তথাপিতো বেমাৰী মানুহ খাবতো লাগিবই ভাইটিও কেনে খাওঁ নাখাওঁ কৈ থাকে এওঁ ভোক নালগা কৈ থাকে আৰু মোৰো বেমাৰী হৈ ক'ত খাব মন যাব সেইটোৱে কথা গতিকে মেডিচিন চেন খাই লওঁ পাৰোঁ যদি ৰাতিপুৱা লগ পাম যিহেতু ঈদ যদিও কাইলৈ মই ডক্টৰক লগ কৰিব লাগিব কাইলৈ মানে মোৰ চেকআপ আছে তাত যাম যদি পাৰোঁ আপোনালোককো দেখাম বাৰু অলপকে আৰু এয়া ভাইটিহঁত এয়া ঈদৰ দিনাখন ৰাতিপুৱা ভাইটি আৰু এওঁ গা পা ধুই মেলি ৰেডি পাঁচটা বাজিব হৈছে আৰু বজা নাই আৰু সিহঁত গা পা ধুই মেলি মছজিদলৈ বুলি ওলাই গৈছে যিহেতু একদম ওচৰতে মছজিদ আছে তাতে সিহঁতি ফজৰ নামাজ পঢ়িব তাৰপাছতে ঈদৰ নামাজ লগালগ হৈ যায় বুলি অলপমান পাছতে ঈদৰ নামাজ পঢ়ি একেবাৰে ওলাই আহিব এইফালে চাহ আনিছে চাহ বাকি লৈছে আৰু এইফালে ই বহি আছে আৰু এইফালে এয়া আমাৰ ঈদৰ নাস্তা এতিয়া খাই লোৱা মই কৈছোঁ ৰবাচোন ভিডিঅ'কন কৰোঁ ৰাতিপুৱা আমি কি খাইছোঁ তাকে দেখাওঁ আজি যিহেতু মোৰ দুদিন হ'ল অপাৰেশ্যন হোৱা একে ডক্টৰে খাব দিছে চবেই খাব দিছে কোমল কোমল বস্তু যেতিয়া যিহেতু কিতাপ বস্তু কোমলেই হয় মানে অকণমান ডিঙিটো চেচাই আছে যিহেতু এনাস্থেচিয়া দিছিলে ন সেইকাৰণে ডিঙিটো ভাল পোৱা নাই পেটটো অকণ অকণ বিষ আছে গতিকে চাহটো খাই মেলি লওঁ মই এটা বস্তুহে খাওঁ দুটা বস্তু নাখাওঁ বাৰু চাহটো খাই লওঁ ৰাতিপুৱা আমাৰ আচলতে এয়া ঈদৰ চাহ আমি এতিয়া ডক্টৰক লগ পাবলৈ বহি আছিলোঁ কিন্তু নাৰ্ছে সব বুজাই দিলে আৰু যিহেতু আমি কাইলৈ যামগৈ ন সেইকাৰণে কি কৰিম কি নকৰিম কেনেকৈ যাম সকলোবোৰ কথা বোলো পাতি লওঁ সেইকাৰণে আহিলোঁ আৰু নাৰ্ছ ইমান ভাল মানে এছিষ্টেণ্টগৰাকী মানে বিৰাট ভাল লাগিলে কথা পাতি মানে বিৰাট ভাল লাগিছে তেওঁ মোক এখন দিছে তিনিমাহৰ কাৰণে খাব দিছে ছমাহৰ কাৰণে হৈছে কোনোবা এটা টেবলেট
খাব দিছে, খালে মই ভাল পাম আৰু দিনে দিনে ইম্প্ৰুভ হ'ম মানে। অসমলৈ যেতিয়া যাম তেওঁলোকে এটা কণ্টেক্ট নম্বৰো দিছে, আৰু লগত মেইন ডাক্তৰৰ লগত কথা পাতিবৰ কাৰণে অনলাইন তেওঁলোকৰ হেৰি আছে, অনলাইন তেওঁলোকৰ লগত কথা পাতিব পাৰি। মোৰ যদি কিবা প্ৰব্লেম হয় তেনেহ'লে এচিষ্টেণ্টৰ নাম্বাৰ দি দিছে, তেওঁ অনলাইন যোগাযোগ কৰাই দিব ডক্তৰৰ লগত, গতিকে সুবিধা আৰু ন। ঠিকে সেয়ে ময়োতো বহুত ভাল পাইছোঁ, আহিব পাৰিছোঁ এতিয়া, গতিকে কথা বতৰাবোৰ ভালকৈ পাতি লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাম। এয়া আমি ঈদৰ পাছদিনাখন লগ পাইছোঁ, ঈদৰ দিনাখন যিহেতু দেওবাৰ আছিলে ন, দেওবাৰ কাৰণে বন্ধ থাকে, সেইকাৰণে আমি এতিয়া সোমবাৰে আহিছোঁ আজি, আৰু হয়তো চাগে ভালে ভালে থাকিলে ভালে কৰিলে আমি কাইলৈ আমি যামগৈ ন, আজি টিকেট কৰিম, এতিয়া ইয়াৰ পৰা গৈ পেলাই আমি যামগৈ কাইলৈ, ঘৰলৈ গ'লেহে শান্তি লাগিব। আৰু এইফালে দেখিছেনে, এইফালে চেকআপ কৰিবলৈ এনেকৈ শুৱাই লয়, এখন বেডৰ মানে এনেকৈ কিনাৰে কিনাৰে বহিছে, আৰু অকণমান পৰিৱেশটো দেখাই দিছোঁ। আমি আহিলোঁগৈ ডক্তৰক দেখাই মেলি, ডক্তৰ ৰামছে কাইলৈ যাব পাৰিম বুলি কৈছে, তথাপিতো কাইলৈ যাব পাৰিলেও মোক এখন তাৰপৰা কাগজ লিখি দিছে ফিট টু ফ্লাই বুলি, মই দেখাই দিওঁ দিয়া, যদি আপোনালোকে অপাৰেশ্যন কৰে ডক্তৰক ক'ব, এইটো আমাৰ এক্সপিৰিয়েঞ্চ নাছিলে, মোক বাইশাহুৱে কৈছিলে মোক, তাৰপাছত তেওঁলোকেও বাৰু কোৱাৰ লগালগে ক'লেও কাইলৈ যাব ন, যিহেতু আমি অপাৰেশ্যন কৰা মানুহ ন, এইখন যদি দেখাই দিওঁ ফিট টু ফ্লাই বুলি, দেখিছে নহয় এইখন, দেখা মোৰ নামটো আছে, এনেকৈ ডক্তৰে লিখি দিয়ে এখন, আৰু তেওঁ চহীটো আছে, এইখন যদি লিখি দিয়ে তেনেহ'লে আপোনালোকে ফ্লাইটত এনেকৈ চিৰিত যাব নালাগে, তেওঁলোকে হুইল চেয়াৰত লৈ যাব, গতিকে নহ'লে যাব নিদিয়ে, অঁ ন এইখন এপ্লিকেশ্যনখন যাব নিদিয়ে, অঁ যদি এই কাগজখন মানে আপোনালোকে নিনিয়ে ইয়াৰ পৰা ডক্তৰৰ পৰা তেনেহ'লে যাব নিদিব অপাৰেশ্যন কৰা মানুহক, গতিকে আপোনালোকে সেইটো মনত ৰাখিব, যদি অপাৰেশ্যন কৰেহি ইয়াত এই কাগজখন ডক্তৰে দিয়ে পৰাপক্ষত, কিন্তু কেতিয়াবা যদি ডক্তৰে মানে নাৰ্ছে বা পাহৰি থাকে তেনেহ'লে আপোনালোকে মনত পেলাই দিবই, আজি আমি যেনেকৈ মনত পেলাই দিছোঁ ধৰক তেনেকৈ, গতিকে সেয়ে চেকআপ হৈ গ'ল, দিনে দিনে ইম্প্ৰুভ হ'ম বুলি কৈছে, বিষ চিষবোৰ অলপ দিনলৈ থাকিবই আৰু লাহে লাহে ভাল পাম এনেকৈ ক'লে। মই এনেই খোজকাটল কাঢ়ি থাকিলে বিষাই, অকণমান সময় বহি পেলাই যদি উঠি দিওঁ তেতিয়া মানে গোটেই পেটটো এনেকৈ টানি ধৰে আৰু বিষায়। অহাদিনাখন নাছিলে যেতিয়া আপোনালোকৰ লগত খুব ধুনীয়াকৈ কথা পাতিছিলোঁ লাষ্টত, কাৰণ ইয়াত মানে কি জানেনে, পেইন কিলাৰ নিদিয়ে, সেইদিনাখনেই চাগে দিছিলে, যিদিনাখন মোৰ অপাৰেশ্যন হৈছিলে সেইদিনাখনেই চাগে পেইন কিলাৰ দিছিলে, কিন্তু পিছত মোক নাই দিয়া, সেইকাৰণে অলপ বিষ থাকে ন, পেইন কিলাৰ নোহোৱাকৈনো কেনেকৈ বিষটো পটককৈ ভাল হ'ব, টাইমটো লাগিব আৰু ভাগৰ লাগে সেইটো কথা, গতিকে এইখিনি কেনেকৈ ঘৰ পাওঁ কেনেকৈ ঘৰ পাওঁ লাগিছে মোৰ, ইয়াত একদম মানে এটা ৰুমতে মোৰ অকণো ভাল লগা নাই, যেনে তেনে গৈ মই ঘৰ পাওঁ, তাত মানে ইয়াত যদি মোক এমাহ লাগে ভাল হওঁতে, মোৰ চাগে ঘৰত গৈ তিনিদিনতে ভাল হৈ যাম, মোৰ এনেকুৱা লাগিছে, তথাপি ডক্তৰতে যাব কৈছে কোনো কথা নাই। ভাইটি গৈছে চাহ অকণ আনিবলৈ আৰু কিবা কিবি খাব আনিব গৈছে, আৰু টিকেটটো কৰি আহিব সি যদি পাৰে বাহিৰতে, সেইটোৱে আপডেট দিলোঁ আপোনালোকক। আৰু মেডিচিন দিছে মোক, মেডিচিন এখন দিয়াচোন দেখাওঁ, তিনিমাহ কিন্তু এটা ছমাহ, এটা ছমাহৰ দিছে এটা তিনিমাহৰ দিছে এইখন দিছেনে, কিন্তু এই মেডিচিনকেইটা বহুত এটা দামো নহয় আৰু বহুত কম দামো নহয়, আমি এটা মেডিচিন আগতে ল'লোৱেই যিটো প্ৰটিন ধৰক গাখীৰৰ লগত খাব লাগে, সেইটো শক্তি পায়, সেইটো পাচনৰ ওচৰত বহুত উইক হৈ যায় ন, এইটো দিছে, আৰু সম্পূৰ্ণ খৰচবোৰ মই ঘৰলৈ গৈ লওঁ আৰামছে, তাৰপিছত ক'ম। আৰু এয়া দেখিছেনে চাহত লাগি আছে, সেইটোৱে সেইটো পূৰা খোৱাত লাগি আছে, আইক আৰু খোৱাত লাগি আছে, খাইছে ঠিকছে, ইয়ালৈ আহি পেলাই খাইছে, সিহঁতি বেলেগ কাম কিবা কৰিলি, ভাইটিয়ে কি কৰিলি ইয়ালৈ আহি কচোন, তই কি কৰিলি ক, তই কি কৰিলি ক, খালি আৰু শুলি, তোৰ কি কাম, ই অকল খাইছে শুইছে আৰু হস্পিটেলত সজা কৰিছে, নকৰা নহয় আৰু, কিন্তু তথাপিতো হেনো ইয়াৰ বিচনাত ভাল নালাগে, তাৰ ঘৰলৈ গ'লেহে আৰাম লাগিব, এতিয়া 12 বাজিলে উঠি পেলাই, 12 বাজি গ'ল, 12:30 বাজিলে উঠি পেলাই এতিয়া চাহ খাইছে,
সঁচাকৈ ইয়াৰ বিচনাত ইমান টোপনি নাহে, সাংঘাতিক টোপনি নাহে মানে এনেকুৱা। গতিকে মই আজি ভিডিঅ'টো যেনে তেনে যি টিকে আপোনালোকৰ লগত এক্টিভ আছোঁ, কথা ভিডিঅ' কৰিছোঁ কাৰণে চাগে অকণমান মন চনবোৰ ভাল হৈ আছে, আৰু অকণমান আজি বহু দিনৰ মূৰত গা চাবোৰ ধুই মেলি অকণ ওলাই গ'লোঁ যে ভাল লাগিলে গাটো। বহুত দিনৰ মূৰত মানে কি দুদিনৰ মূৰত, দুদিন মই গা ধোৱা নাই, মানে অপাৰেশ্যনৰ দিনাখন কালি দুদিন, আজি ধুই দিলোঁ যে গাটো ভাল লাগিছে। গতিকে ভিডিঅ'টো ইমান এটা সামৰিছোঁ, কেনেকুৱা লাগিলে জনাব, আপডেটবোৰ দি আছোঁ আপোনালোকক, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। নতুন আকৌ এটা ভিডিঅ' আহিম আপোনালোকৰ মাজলৈ, ধন্যবাদ। ভিডিঅ'টো শেষ হোৱাৰ আগতে কৈ আছোঁ আৰু এটা কথা, বহুতে সুধি আছে বা আপোনাৰ কি হৈছে, কিহৰ অপাৰেশ্যন হৈছে, নতুন নতুন যিসকল ছাবস্ক্ৰাইবাৰ বা নতুনকৈ ভিডিঅ' চাইছে হয় তেওঁলোকে নাজানে, মই প্লে'লিষ্ট বনাই থোৱা আছে মোৰ ভিডিঅ'ত, নহ'লে ওপৰৰ আই বটন আছে, তেনেকৈ আপোনালোকে চাব, আগৰ ভিডিঅ'বোৰত গম পাব। অকণমান কমেণ্টবোৰ কৰিবলৈ অসুবিধা হৈছে, প্ৰতিটো কথা কমেণ্টত ক'বলৈ হ'লেও মই যিখিনি পাৰোঁ কৰিছোঁ, যিখিনি নোৱাৰোঁ হাজবেণ্ডে আপোনালোকক ৰিপ্লাই দি আছে, গতিকে আপোনালোকে চাব আই বটনত, নহ'লে প্লে'লিষ্টত সকলোবোৰ পাই যাব।